Subscribe and hit the bell icon for get latest update. যে এডুকেশনৰ ফালৰ পৰা এটা গুৰুত্বপূৰ্ণ নটিফিকেশ্যন আৰু এই নটিফিকেশ্যনত উল্লেখ আছে এই বছৰ যিসকল ছাত্ৰ-ছাত্ৰী নৱম শ্ৰেণীলৈ আছে আৰু যিসকলে নৱম শ্ৰেণীত এই বছৰ 2021-22 বৰ্ষত নামভৰ্তি কৰিলে তেওঁলোকৰ ৰেজিষ্ট্ৰেশ্যনৰ ইয়াত দিন ঘোষণা কৰিছে গতিকে ইয়াত ৰেজিষ্ট্ৰেশ্যন কেতিয়া পৰা হ'ব আৰু ইয়াত অনলাইন প্ৰক্ৰিয়া কেনেকৈ কৰিব লাগিব আৰু ইয়াত কি কি ডকুমেণ্টছ লাগিব ৰেজিষ্ট্ৰেশ্যনত আমি আজি ভিডিঅ'টি দেখাম আৰু ভিডিঅ'টি স্ক্ৰিপ্ট নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাই যাব আৰু ইয়াত ডিটেইলছভাৱে ইয়াত উল্লেখ কৰিছে এইটো 20 মে নটিচ হয় আৰু ইয়াত অনলাইন প্ৰক্ৰিয়া আৰম্ভ হ'ব অনলাইন ৰেজিষ্ট্ৰেশ্যন ফৰ্ম 21 মে'ৰ পৰা 21 মে' 9 বজাৰ পৰা ৰাতিপুৱা 9 বজাৰ পৰা অনলাইন প্ৰক্ৰিয়া আৰম্ভ হ'ব আৰু ইয়াত লাষ্ট ডেট হ'ল 31 জুলাইলৈকে গতিকে 21 মে'ৰ পৰা 31 জুলাইলৈকে ইয়াত অনলাইন ৰেজিষ্ট্ৰেশ্যন ফৰ্ম নৱম শ্ৰেণীৰ যিসকল ছাত্ৰ ছাত্ৰী আছে তেওঁলোকে ইয়াত কৰিব লাগিব আৰু কেনেকৈ কৰিব লাগিব ইয়াত ডকুমেণ্টছ কি কি লাগিব ইয়াত ডিটেইলছভাৱে উল্লেখ আছে আৰু ৰেজিষ্ট্ৰেশ্যনৰ কাৰণে ইয়াত ফিজ লাগিব 150 টকা আৰু প্ৰতিষ্ঠানৰ ফিজটো ইয়াত 150 টকাকৈ লোৱা হ'ব আৰু ৰেজিষ্ট্ৰেশ্যন প্ৰচেছ আমি ভিডিঅ' ডেছক্ৰিপশ্যনত এটা লিংক দি দিছোঁ সেই লিংকত গৈ আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব আৰু ইয়াত কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব এইটো ছাত্ৰ ছাত্ৰীসকলে এইটো নিজে কৰিব নালাগে এইটো স্কুলৰ ফালৰ পৰা এইটো কৰা হ'ব আৰু 2020 চনত ৰেজিষ্ট্ৰেশ্যন যিদৰে হৈছিলে এই বছৰো তেনেকৈ ৰেজিষ্ট্ৰেশ্যন হ'ব আৰু ইয়াত এই গোটেই প্ৰচেছটো স্কুলৰ ফালৰ পৰা এইখিনি কৰি দিয়া হ'ব গতিকে ছাত্ৰ ছাত্ৰীসকলে ইয়াত কি কি ডকুমেণ্টছ লাগিব এইটো ইয়াত ডিটেইলছভাৱে ইয়াত উল্লেখ কৰিছে একবি পাছপৰ্ট ছাইজ কালাৰ ফটো লাগিব লগতে ফটোখন উঠোঁতে এইটো মন কৰিব লাগিব বেকগ্ৰাউণ্ডটো হোৱাইট হ'ব লাগিব বগা হ'ব লাগিব বেকগ্ৰাউণ্ডটো লগতে ফটোৰ তলত এটা ছিগনেচাৰ থাকিব লাগিব আৰু লগতে এটা ছিগনেচাৰ লাগিব আৰু লগতে কালাৰ ফটো লাগিব বেকগ্ৰাউণ্ডটো বগা থকা আৰু লগতে ডকুমেণ্টছ হিচাপে বাৰ্থ চাৰ্টিফিকেটখন লাগিব আৰু বাৰ্থ চাৰ্টিফিকেট তাত য'ত ডেট অফ বাৰ্থটো উলিয়াই থাকে সেই ডেট অফ বাৰ্থটো লাগিব আৰু যিসকল নৱম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰী আছে তেওঁলোকে যিটো ইলেক্টিভ ছাবজেক্ট লৈছিলে সেই ইলেক্টিভ ছাবজেক্টৰ কথাও ডিটেইলছভাৱে তেওঁলোকে দিব লাগিব আৰু লগতে ছাবজেক্টবিলাকো তেওঁলোকে কি কি লৈছিল নৱম শ্ৰেণীত এই গোটেই ডিটেইলছটো ইয়াত উল্লেখ কৰিব লাগিব আৰু পে'মেণ্টটো কেনেকৈ কৰিব লাগিব এইটো স্কুলৰ ফালৰ পৰা কৰা হ'ব SBI ব্ৰাঞ্চৰ ফালৰ পৰা এইটো স্কুলৰ কাম আৰু এইটো কেনেকৈ কৰিব লাগিব এইটো পে'মেণ্ট স্কুলৰ ফালৰ পৰা এইটো ডিটেইলছভাৱে জনোৱা হ'ব আৰু লগতে ইয়াত কেনেকৈ কৰিব লাগিব ইয়াত ইম্পৰ্টেণ্ট ডেটছ কেইটা দি দিছে ইম্পৰ্টেণ্ট ডেট ৰেজিষ্ট্ৰেশ্যন 31 জুলাইলৈকে এইটো অনুষ্ঠিত হ'ব আৰু চালান কটাৰ লাষ্ট ডেট এইটো দি দিছে এণ্ড মেকিং পে'মেণ্ট 6 আগষ্টলৈকে এইটো পে'মেণ্ট কৰিব লাগিব আৰু কাৰেকশ্যন কিবা ভুল থাকিলে এইটো শুধৰাব লাগিব 10-31 আগষ্টৰ ভিতৰত গতিকে এইখিনি আছিলে গুৰুত্বপূৰ্ণ নটিফিকেশ্যন নৱম শ্ৰেণীৰ যিসকল ছাত্ৰ ছাত্ৰী পঢ়ি আছে তেওঁলোকৰ আৰু তেওঁলোকৰ বয়সটো ইয়াত উল্লেখ কৰিছে বয়স 13 বছৰ 1 মাৰ্চ 2021 চনত তেওঁলোকৰ বয়স 13 বছৰ হোৱা হ'ব লাগিব আৰু এইখিনি আছিলে নৱম শ্ৰেণীৰ যিসকল ছাত্ৰ ছাত্ৰী তেওঁলোকৰ কাৰণে গুৰুত্বপূৰ্ণ নটিফিকেশ্যন আৰু যিহেতু বৰ্তমান সময়ত কৰোণা ভাইৰাছৰ কাৰণে বিদ্যালয়বিলাক বন্ধ ৰখা হৈছে গতিকে তেওঁলোকে স্কুলৰ লগত যোগাযোগ ৰাখিব যাতে এই অনলাইন ৰেজিষ্ট্ৰেশ্যনটো তেওঁলোকে নিৰ্দিষ্ট সময়ত কৰিব পাৰে গতিকে আজিৰ ভিডিঅ'টো ইমানেই আছিল ভিডিঅ'টো ভাল লাগিছে যদি লাইক কৰিব কমেণ্ট কৰিব আৰু লগৰ বন্ধু মানুহে শ্বেয়াৰ কৰিব ধন্যবাদ।